गुड मॉर्निंग डियर स्टूडेंट्स, वेलकम टू द आसामीज क्लास। तुमालुके तुमालुकर रीडर बुक खन आरु आसामीजर कॉपी खन लई पेले रेडी हुआ क्लास टू कारणे आरु दुटामान पेजत मार्जिन ड्र करा, आजि डेट टु दिया आरु ऊपरत आमार चलि थका लेसन टुर नाम टु लिखा अरण्य यात्रा। আজি আমি পাঠটো আগুৱাই নিয়াৰ আগতে যোৱাবাৰলৈকে আমি কি পঢ়িছিলোঁ সেইখিনি এবাৰ মনত পেলাই লওঁ। যোৱাবাৰ পাঠটোত আমি পঢ়িছিলোঁ যে পল আৰু পাহি একেখন ঘৰৰ ককায়েক আৰু ভনীয়েক, দুটা সন্তান, আৰু তেওঁলোকৰ বিদ্যালয়ৰ পৰা শিক্ষামূলক ভ্ৰমণৰ বাবে কাজিৰঙালৈ নিয়াৰ বাবে প্ৰস্তুতি চলাইছিল আৰু তেওঁলোকক গৰমৰ বন্ধৰ ভিতৰত নিজৰ যাৱতীয় বস্তু লৈ ৰেডি হ'বলৈ সকলোকে কোৱা হৈছিলে। নিৰ্দিষ্ট দিনটো আহিলে মাক দেউতাকৰ পৰা আশীৰ্বাদ লৈ সিহঁতি যাবলৈ ওলাইছিল। আমি তালৈকে পঢ়িছিলোঁ। আজিৰ এতিয়া আমাৰ পাঠটো আৰম্ভ হ'ব। আজিৰ পাঠটোৰ নাম দিছে যাত্ৰাৰ আনন্দ। গতিকে তেওঁলোকে কি কৰিলে, দুখন বাছ লৈ পেলাই স্কুলৰ পৰা গোটেই ছাত্ৰ ছাত্ৰীবোৰক লৈ পেলাই কেইগৰাকীমান শিক্ষক আৰু শিক্ষয়িত্ৰীৰ সৈতে তেওঁলোকৰ যাত্ৰাটো আৰম্ভ কৰিলে। কিন্তু সেই আৰম্ভ কৰাৰ আগতে, পাঠটোলৈ যোৱাৰ আগতে, আজিৰ পাঠটোৰ পৰা আমি কি শিকিম সেইটো আগতে এবাৰ মন দি পেলাই শুনি লোৱা। তাৰপিছত তোমালোকৰ পাঠটো যেতিয়া আগুৱাই গৈ থাকিব, সেই কথাকেইটা তোমালোকে শিকিছানে নাই লক্ষ্য কৰিবা। প্ৰথম কথাটো হ'ল, আমি শিকিব লাগিব শৃংখলাবদ্ধতাৰ জ্ঞান। শৃংখলাবদ্ধতা মানে হৈছে ডিচিপ্লিন। আমি ডিচিপ্লিন যে হ'ব লাগিব এই পাঠটোত, সেই কথাৰ ইংগিতটো আমি দেখিবলৈ পাম। তাৰপিছত অৰণ্যৰ বিষয়ে মনোযোগ, কি কি কথাৰ ওপৰত দিব লাগিব আমি সেই বিষয়ে জানিম। আৰু অৰণ্যই আমাক কিদৰে মুক্ত হাতেৰে, ইয়াতে তোমালোকক এটা নতুন শব্দ দিছে, সেইটো তোমালোকে সাধাৰণতে ইউজ নকৰা, অম্লজান গেছ বুলি কৈছে, যিটোৰ নাম হৈছে অক্সিজেন। অম্লজান গেছে অৰণ্যত ভৰপূৰ হাতে আমাক যে মুক্ত হস্তে দিছে, এই কথাৰো আমি গম পাম। এতিয়া আমাৰ পাঠটোলৈ আমি আগবাঢ়ি যাওঁ। বিদ্যালয়ৰ এই ভ্ৰমণৰ দলটো দুখন বাছেৰে তেওঁলোক হাঁহি ফূৰ্তি কৰি পেলাই আগবাঢ়ি গৈছে। সিহঁতৰ মাজত আকৌ শিক্ষক শিক্ষয়িত্ৰীসকলে কিছুমান লিডাৰ বনাই দিছে আৰু তেওঁলোকক কাৰোবাক কৈছে তোমালোকে খাদ্যৰ পেকেট বিতৰণ কৰা, কাৰোবাক কৈছে পানীৰ বটল বিতৰণ কৰা। প্ৰথমতে সৌৰভে অলপ আপত্তি কৰিছিলে, কিন্তু অংকৰ ছাৰ, তেওঁৰ নাম হ'ল ৰঞ্জিত হাজৰিকা, অংকৰ ছাৰে তেতিয়া ক'লে যে কামৰ কোনো ভাগ নাই, ল'ৰা ছোৱালী চবেই সকলো ধৰণৰ কাম কৰিব লাগিব। আৰু তেওঁৰ কথা শুনি পেলাই সৌৰভে সেই কামটোত কৰিবলৈ মাতি হ'ল। তাৰপিছত ছায়েন্সৰ টিচাৰগৰাকী, বিজ্ঞানৰ শিক্ষয়িত্ৰীগৰাকী, তেখেতৰ নাম আছিলে মালবিকা। তেওঁ কি কৰিলে, তেওঁলোকক ল'ৰা ছোৱালীবিলাকক ক'লে যে তোমালোকক কিন্তু আমি প্ৰতি মুহূৰ্ততেই পৰ্যবেক্ষণ কৰি থাকিম। এই যে টান টান শব্দবোৰ কৈছোঁ, সেইবোৰৰ অৰ্থ মই তোমালোকক ইংলিছতো লিখি দিছোঁ, সেইবোৰ পিছত পাবা। পৰ্যবেক্ষণ মানে প্ৰত্যেক মুহূৰ্ততে নজৰ দি থাকিব, চাই থাকিব, মনোযোগ দি থাকিব যে কোনে কোন মুহূৰ্তত কি কৰি আছে। বিজ্ঞানৰ শিক্ষয়িত্ৰীগৰাকীয়ে সেই কথা ক'লে আৰু তেওঁলোকক ক'লে যে সকলোৰে লগত মিলা প্ৰীতিৰে থাকিব লাগিব এনেকুৱা যাত্ৰাত, কাৰো লগত কাজিয়া পেচাল নহ'ব, সকলোৱে সকলোকে সহায় সহযোগিতা কৰিব লাগিব, শিক্ষকে যিবিলাক কথা ক'ব সেইবিলাক সিহঁতে মনোযোগ দি শুনিব লাগিব, এইবিলাক কথা শিকাইছিলে। তাৰপিছত অসমীয়া শিক্ষকজনৰ নাম আছিলে তপন বৰুৱা। সেই ছাৰে সিহঁতক ক'লে যে আমি কাজিৰঙাখন, যদিও পৃথিৱীত এইখন এশিঙীয়া গড় থকাৰ বাবে পৃথিৱী বিখ্যাত, সেইকাৰণে আমি চাব অহা নাই। এশিঙীয়া গড় মানে কি, ওৱান হৰ্ণ ৰাইনো, গতিকে সেইটো কাৰণে কেৱল আমি চাবলৈ আহিছোঁ এনেকুৱা নহয়। এই কাজিৰঙাখনত থকা সৰু ডাঙৰ গছ, লতিকা, তৰু তীৰ্ণ, তাত থকা পশু পক্ষী, গোটেই অৰণ্যখন আমি খুব সুন্দৰভাৱে পৰ্যবেক্ষণ কৰিবলৈহে আহিছোঁ। ইয়াত থকা গছ গছনি, কীট পতংগৰ বিষয়ে তেওঁলোকে যে জনাটো অতি প্ৰয়োজন, সেই কথাটো ছাৰে বুজাই দিলে আৰু ক'লে যে ইমান ডাঙৰ এখন গছ গছনিৰে পূৰ্ণ অভয়াৰণ্য, এই অভয়াৰণ্যখনত কিমান মানুহৰ শৰীৰৰ বাবে প্ৰয়োজনীয় অক্সিজেন গেছ প্ৰকৃতিয়ে কোনো ধৰণৰ কৃপণালী নকৰাকৈ মুক্ত হস্তে বিতৰণ কৰিছে, সেই কথাটো তেওঁলোকক বুজাই ক'লে আৰু ক'লে যে তোমালোকে ইয়াত যিমান যি পৰ্যবেক্ষণ কৰিছা, মানে যি যি অবজাৰ্ভ কৰিবা, সেই গোটেই কথাবিলাক তোমালোকৰ টোকা বহি মানে নোটবুকত তোমালোকে লিখি ৰাখিবা। আজি মই যাত্ৰাৰ আনন্দ এই পাঠটোৰ
আর পিছৰখিনি অকমান আছে সেইখিনি লৈকেহে পঢ়াই দিম। তাৰপিছত তেওঁলোকক ক'লে যে পিছদিনা পুৱাই তেওঁলোকে হাবিৰ মাজলৈ যাত্ৰা আৰম্ভ কৰিব, গতিকে ৰাতিপুৱা 4টা বজাতে উঠিব লাগিব। এই কথা শুনি পেলাই কেইটামানৰ অলপমান মনটো বেয়া লাগিল, ছামাৰ ভেকেশ্যন চলি আছে আৰু কেতিয়াও শুবই নাপাওঁ, গতিকে এতিয়াওনো সোনকালে উঠিমনে। তেতিয়া শিক্ষয়িত্ৰীগৰাকীয়ে ক'লে যে যাৰ যাৰ 4টা বজাত উঠিবলৈ আপত্তি আছে আমি তেওঁলোকক টোপনি যোৱাত অকণমানো দিগদাৰি নকৰোঁ, তেওঁলোক শুই থাকিব পাৰে, কিন্তু যিবিলাকে সোনকালে উঠিব আমি তেওঁলোকক লৈ অৰণ্যৰ ভিতৰলৈ যাম। এই কথা শুনাৰ লগে লগে সকলোৱে কি কৰিলে, ৰাতিপুৱা 4টা বজাত যে উঠিব তাত হয় ভৰ দিলে, নহ'লেতো সিহঁতে কাজিৰঙা অভয়াৰণ্যখন চাবলৈ নাপাব। আজিৰ আমাৰ পাঠটো ইমানতে মই শেষ কৰিলোঁ। এইটো এটা দীঘলীয়া পাঠ, লাহে লাহেকৈ আমিও আমাৰ যাত্ৰাটো কৰিম পাঠটোৰ ন, গতিকে ইয়াৰ পিছত কি ৰৈ আছে যাত্ৰাটোত সেই কথা আমি পিছত শিকিম। আজি পাঠৰ কেইটামান মই তোমালোকক শব্দৰ অৰ্থ, দায়িত্ব বুলি ক'লে তোমালোকে কি বুজা? দায়িত্ব মানে হৈছে ৰেছপনচিবিলিটি। সমভাৱে বুলি এটা ৱৰ্ড আছে, সমভাৱে মানে হৈছে ইকুৱেলি, সমানভাৱে, বিতৰণ, বস্তুখিনি সকলোৰে মাজত বিতৰণ কৰি দিয়া, বিতৰণ মানে কি, ডিষ্ট্ৰিবিউট। তাৰপিছত আছে প্ৰতি মুহূৰ্ততে বুলি কৈছিলে শিক্ষয়িত্ৰীগৰাকীয়ে, প্ৰতি মুহূৰ্ততে মানে হৈছে ইচ এণ্ড এভৰি মোমেণ্ট। তোমালোকক পৰ্যবেক্ষণ, পৰ্যবেক্ষণ মানে অবজাৰ্ভেশ্যন, ইউ উইল বি ইন আৱাৰ অবজাৰ্ভেশ্যন ইন ইচ এণ্ড এভৰি মোমেণ্ট, এনেকৈ কৈছিলে। তাৰপিছত ৰাষ্ট্ৰীয় উদ্যানটোক আমি ইংলিছত নেশ্যনেল পাৰ্ক বুলি কওঁ। কীট পতংগ মানে হৈছে ইনচেক্টছ। অম্লজানটো মই ক'লোঁ অক্সিজেন। তাৰপিছত ডুব মুকালি বুলি এটা শব্দ আছে, একদম ৰাতিপুৱা সূৰ্যটো ওলোৱাৰ সময়টো, ওলোৱাৰ আগ মুহূৰ্তৰ যিটো সময় ডন বুলি কওঁ, DAWN। আৰু এটা শব্দ আছে, সেইটো শব্দ হৈছে কোলাহল। কোলাহল মানে হৈছে নইজ। গতিকে এই শব্দ অৰ্থকেইটা মই আজি তোমালোকক লিখি দিছোঁ, এইকেইটা তোমালোকে আজি কপিত লিখি ৰাখিবা। আজি আমাৰ ক্লাছৰ কাম ইমানখিনিয়ে, আৰু আগতে পঢ়াই দিয়া যিখিনি কথা সেই কথাখিনিত আৰু অলপ নিজে পঢ়ি পেলাই ভিতৰত সোমাবলৈ চেষ্টা কৰিবা। থেংক ইউ।